কিয় বিয়াত নবহিল লতা মঙ্গেশকাৰ? লতাৰ জীৱনৰ আধৰুৱা প্ৰেম কাহিনী। প্ৰেম মানে বিবাহ নহয়, প্ৰেম মানে বিশ্বাস আৰু প্ৰেৰণা। প্ৰেম অবিহনে জীৱন শূন্য, প্ৰেম ভালপোৱা সকলোৰে হয়। কোকিলকুণ্ডী লতা মঙ্গেশকাৰৰ প্ৰেম হৈছিল কামৰ ব্যস্ততা, পৰিয়ালৰ সৰ্বস্ব দায়িত্বভাৰ থকাৰ মাজতেই প্ৰেমত পৰিছিল লতা। লতাই নিজৰ প্ৰেমৰ প্ৰতি থকা বিশ্বাস আৰু ভালপোৱা ইমানেই গভীৰ আছিল, প্ৰেমিকৰ সৈতে বিয়াত বহিবলৈ নাপায় আজীৱন অকলেই কটালে জীৱনৰ পথত। ডুংগৰপুৰ মহাৰাজৰ সৈতে প্ৰেম হৈছিল লতাৰ। বিচিচিৰ ভূতপূৰ্ব অধ্যক্ষ আছিল লতাৰ প্ৰেমিক। আপুনি মই জনাৰ দৰে পৰিয়ালৰ সৰ্বস্ব দায়িত্ব থকাৰ বাবেই লতাই বিয়াত বহা নাছিল তেনে কথা নহয়। সংগীতৰ অনুশীলন, কৰ্মব্যস্ততাৰ মাজতেই ডুংগৰপুৰৰ মহাৰাজা আৰু ভাৰতীয় ক্ৰিকেট কণ্ট্ৰল বৰ্ডৰ ভূতপূৰ্ব অধ্যক্ষ ৰাজ সিং ডুংগৰপুৰৰ সৈতে প্ৰেমত পৰিছিল কোকিলকণ্ঠী লতা মঙ্গেশকাৰ। ৰাজ সিং ডুংগৰপুৰে লতাক মৃত্যু নামেৰে মাতিছিল। প্ৰেমিকে প্ৰায়ে লতাৰ গানসমূহৰ কেছেট জেপত ৰাখিছিল। লতাৰ কণ্ঠত মুগ্ধ হৈ প্ৰেমত পৰিছিল মহাৰাজা। কোকিলকণ্ঠী গায়িকা লতা মঙ্গেশকাৰৰ ভাতৃয়েও ক্ৰিকেট খেলিছিল। ক্ৰিকেট খেলৰ মাজেৰে লতাৰ ভাতৃ হৃদয়নাথক লগ কৰিবলৈ আহিছিল মহাৰাজা ৰাজ সিং ডুংগৰপুৰ। প্ৰথম চাউনিতেই লতাৰ সৈতে প্ৰেমত পৰিছিল মহাৰাজা। লতায়ো প্ৰায়ে ক্ৰিকেট খেল চাবলৈ গৈছিল মহাৰাজাৰ। এনেদৰে এজনে আনজনক সঘনাই লগ পাবলৈ লৈছিল। বহু সময় এজনে আনজনৰ লগত কটোৱাৰ পিছত বিবাহত বহিব খুজিছিল দুয়ো। ৰাজ সিং ডুংগৰপুৰেও তেওঁলোকৰ প্ৰেম আৰু বিবাহৰ বিষয়ে ঘৰত জনাইছিল। পৰিয়ালৰ লোকে বিবাহৰ অনুমতি নিদিয়াত দুয়োজনে বিবাহত নবহাৰ সিদ্ধান্ত লৈছিল। আনহাতে মহাৰাজেও লতাক ভাল পোৱাৰ পিছত কোনো ছোৱালীৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱা নাছিল। কোকিলকণ্ঠী গায়িকা লতা মঙ্গেশকাৰেও আজীৱন অকলেই পাৰ কৰিলে। আনহাতে ভূপেন্দাৰ সৈতে লতাৰ সম্পৰ্কক লৈ উঠিছিল প্ৰশ্ন। এই সম্বন্ধক লৈ দুয়োৱে কেতিয়াও প্ৰকাশ কৰা নাছিল কোনো কথা। সেয়েহে অন্ধকাৰৰ আৱৰ্তত ৰৈ গ'ল ভূপেন্দা লতাজীৰ সম্পৰ্ক। প্ৰেম মানে বিবাহ নহয়, প্ৰেমত থাকিব লাগে বিশ্বাস, প্ৰেমত থাকিব লাগে গভীৰতা। যি প্ৰেম আজিও দেশবাসীৰ মাজত অমৰ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।